তোকে কৈছিলো হে ল'ৰা ছোৱালীয়াল, দেহতে বচাই দিলে মোক, নতুন জীৱন দিলে, নতুনকৈ জি উঠিলো মই। মোৰ ডিগ্ৰী দোষ হয় তই মোক খবৰ ল'বলৈ যোৱা নাই, কিন্তু কিয় খালে মোৰ ইমান শুশ্ৰূষা কৰিছে নহয়, ইমান শুশ্ৰূষা কৰিছে নহয়, আঠ দিন খোৱা নাই সিহঁতে মোৰ কাৰণে, ৰাস্তাই ৰাস্তাই বাগৰি বাগৰি ডাঙৰ হোৱা, পইচাৰ কাৰণে মানুহ মাৰি ফুৰা, এটা ফকটীয়া গুণ্ডাৰ কাৰণে তাক জীয়াই তুলিবৰ কাৰণে সিহঁতে দিনে ৰাতি কিমান কষ্ট কৰিছে তই নেদেখিলে বুজি নাপাবি বাপু। সিহঁতৰ মৰম দেখি মোৰ প্ৰথমবাৰলৈ অনুভৱ হৈছে যে মস্তান ফকটত জীয়াই থকা নাই, এই দুনিয়াত তাৰ প্ৰয়োজন আছে, এই জীয়াই থকাটো দুনিয়াত কোনোবাই বিচাৰে, তাক মৰম, তাক মৰম কৰা মানুহ কোনোবা আছে। নতুন জীৱন দিছে, সেই জীৱনটোৰ মই অপচয় হ'বলৈ নিদিওঁ, দাম দিম সিহঁতৰ শুশ্ৰূষাৰ, দাম দিম সিহঁতৰ মৰমত, কিবা এটা কৰি মই কৰিম। ঐ বাপু, তোৰ কাষতে এটা ছিট বুক কৰি থৈ দিবি, তই যেনেকৈ লাঠিডাল লৈ খাৰা হৈ আছ তাত, মই তৰোৱালখন লৈ তোৰ কাষতে খাৰা হৈ থাকিম, কথা দিছোঁ মই তোক, কথা দিছোঁ। এমাহৰ পইচা তোক দি দিছো, এতিয়া বেলেগ এটা বজাবি, এইটো মই বজাম, যা যা। মুখ বন্ধ কৰি যা, গান চান নাগাবি, কি ৰৈ গলি যা, যাবলৈ কৈছে না, যা গৈ থাক। এই বাপু, মোৰ হাততে দোতাৰাটো দেখি আচৰিত হৈছ না, আচৰিত নহবি, কৰোঁতে ফুটপাথত থাকোঁতে ভিখাৰী এটাৰ পৰা বজাবলৈ শিকিছিলোঁ, তেতিয়া ভাবিছিলোঁ এইখন বজাই পেট পুহিব লাগিব, পাছতে দোতাৰাৰ জেগাত বেগাৰ আহিল, তৰোৱাল আহিল, পিষ্টল আহিল, পেটটো দলিয়াই পেলাই দিলোঁ। আহি বহু বছৰৰ মূৰত এইটো দেখি এইফালে মনত পৰি গ'ল, বাবু তই গান চান বন্ধ কৰি ৰাখ, মই এতিয়া দোতাৰাও বজাম, গানো গাম, মস্তানৰ গান সকলে বুজি নাপায়।